নমস্কাৰ মই মজিদ আপোনালোকে চাবলৈ আৰম্ভ কৰিছে আছামিজ অনলাইন ইউটিউব চেনেল। বন্ধুসকল পলকতে চাওক আজি 9টা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথম খবৰটি হৈছে বিৰোধী বিধায়কক লৈ মুখ্যমন্ত্ৰীয়ে গঠন কৰিলে মিত্ৰ গোট। সাহসীয়া মিত্ৰ গোটৰ বিধায়কসকলক লৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই গঠন কৰিছিল মিত্ৰ গোট। ইতিমধ্যে প্ৰতিজন সাহসীয়া বিধায়কক মন্ত্ৰীসকলে এসাঁজ আহাৰ খুৱাই ভাৱৰ আদান প্ৰদান কৰিলে। ইয়াৰ পিছতে এইবাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই গঠন কৰিলে বিৰোধী বিধায়কসকলক লৈ মিত্ৰ গোট। সোমবাৰে বিৰোধী বিধায়কসকলক লৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই গঠন কৰে মিত্ৰ গোট। মুখ্যমন্ত্ৰীৰ মিত্ৰ গোটত আছে কংগ্ৰেছৰ সুশান্ত বুঢ়াগোহাঁই, ৰেকিবুদ্দিন আহমেদ, জাকিৰ হুছেইন সিকদাৰ, দিগন্ত বৰ্মন, ভাস্কৰ জ্যোতি বৰুৱা, BPFৰ ৰবিৰাম নাৰ্জাৰী, চৰণ বড়ো, AIUDFৰ ফণীধৰ তালুকদাৰ আৰু কৰিমুদ্দিন বৰভূঞা। মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ মিত্ৰ গোটত আছে বিৰোধী বিধায়ক কংগ্ৰেছৰ আব্দুৰ ৰহিম আহমেদ, শ্বেৰমান আলী আহমেদ, দেৱব্ৰত শইকীয়া, শিৱমণি বৰা, AIUDFৰ আমিনুল ইছলাম জ্যেষ্ঠ, চিৰাজউদ্দিন আজমল আৰু হাফিজ বছিৰ আহমেদ। মন্ত্ৰী অতুল বৰাৰ মিত্ৰ গোটত আছে বিৰোধী বিধায়ক কংগ্ৰেছৰ ভৰত চন্দ্ৰ নৰ, বসন্ত দাস, শশীকান্ত দাস, সিদ্দিক আহমেদ, আব্দুল বাতিল খণ্ডকাৰ, AIUDFৰ আব্দুল আজিজ আৰু নিৰ্দলীয় বিধায়ক অখিল গগৈ। মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ মিত্ৰ গোটত আছে বিৰোধী কংগ্ৰেছৰ মিজবুহুল ইছলাম লস্কৰ, খলিলুদ্দিন মজুমদাৰ, ৱাজিদ আলী চৌধুৰী, যাদৱ স্বৰ্গীয়াৰী, ৰকিবুল হুছেইন, নন্দিতা দাস, AIUDFৰ নিজানুৰ ৰহমান, শামছুল হুদা আৰু আশৰাফুল হুছেইন। মন্ত্ৰী কেশৱ মহন্তৰ মিত্ৰ গোটত আছে বিৰোধী কংগ্ৰেছৰ আব্দুল কালাম ৰছিদ আলম, নুৰুল হুদা, AIUDFৰ জাকিৰ হুছেইন লস্কৰ, সুজামুদ্দিন লস্কৰ, নিজামুদ্দিন চৌধুৰী আৰু আব্দুছ সুহাবন আলী চৰকাৰ। ইপিনে মন্ত্ৰী পীযুষ হাজৰিকাৰ মিত্ৰ গোটত আছে বিৰোধী কংগ্ৰেছৰ কমলক্ষতে পুৰকায়স্থ প্ৰদীপ চৰকাৰ, আব্দুৰ ৰছিদ মণ্ডল, আফতাবুদ্দিন মোল্লা, আসিফ মহম্মদ নজৰ, AIUDFৰ মুজিবুৰ ৰহমান, আমিনুল ইছলাম, BPFৰ দুৰ্গা দাস বড়ো আৰু CPIMৰ মনোৰঞ্জন তালুকদাৰ। তাৰ পিছৰ খবৰটি হৈছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ তৃতীয় ছেমিষ্টাৰৰ পৰীক্ষা বাতিল। গুৱাহাটী বিশ্ববিদ্যালয়ৰ বিশেষ জাননী, বিশ্ববিদ্যালয়খনে বাতিল কৰিছে স্নাতক পৰ্যায়ৰ তৃতীয় ছেমিষ্টাৰৰ পৰীক্ষা। তৃতীয় ছেমিষ্টাৰৰ শিক্ষাৰ্থীসকলে পূৰ্বৰ পৰীক্ষাত লাভ কৰা নম্বৰৰ ভিত্তিতেই পৰৱৰ্তী ছেমিষ্টাৰলৈ উত্তীৰ্ণ হ'ব। আনহাতে ষষ্ঠ ছেমিষ্টাৰৰ পৰীক্ষা অনুষ্ঠিত হ'ব আগষ্ট মাহত। এই পৰীক্ষা অনুষ্ঠিত হ'ব অনলাইন মাধ্যমেৰে। ষষ্ঠ ছেমিষ্টাৰৰ পৰীক্ষাৰ্থীসকলৰ বাবে 60% পাঠ্যক্ৰমৰ ভিত্তিত প্ৰশ্ন কাকত তৈয়াৰ কৰা হ'ব। আনহাতে প্ৰেক্টিকেল পৰীক্ষাৰ বাবে পৰৱৰ্তী সময়ত নিৰ্দেশনা প্ৰদান কৰিব বুলি উল্লেখ কৰা হৈছে জাননীখনত। তাৰ পিছত 3 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট, যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। তাৰ পিছৰ খবৰটি হৈছে NLFBৰ অধ্যক্ষ M বাথাক মষ্ট ৱান্টেড অপৰাধী ঘোষণা ৰাষ্ট্ৰীয় তদন্তকাৰী সংস্থা চমুকৈ নিয়াৰ। M বাথাৰ তথ্য দিব পৰা লোকক 10 লাখ টকাৰে পুৰস্কৃত কৰাৰ কথা ঘোষণা কৰিছে নেশ্যনেল ইনভেষ্টিগেশ্যন এজেন্সিয়ে। নৱগঠিত উগ্ৰপন্থী সংগঠন NLFB তথা নেশ্যনেল লিবাৰেশ্যন ফ্ৰণ্ট অফ বড়োলেণ্ডৰ অধ্যক্ষ M বাথাক মষ্ট ৱান্টেড অপৰাধী ঘোষণা কৰিছে তদন্তকাৰী সংস্থা ন্যায়। M বাথাৰ তথ্য দিব পৰা লোকক 10 লাখ টকাৰে পুৰস্কৃত কৰাৰ লগতে খবৰ দিয়া লোকৰ নাম গোপন ৰখাৰ কথা প্ৰকাশ কৰে ৰাষ্ট্ৰীয় তদন্তকাৰী সংস্থাটোৱে। উল্লেখযোগ্য যে তৃতীয় বড়ো শান্তি চুক্তি স্বাক্ষৰিত হোৱাৰ পিছত 30 জানুৱাৰী 2020ত কেইবা দশক ধৰি চলি অহা সহস্ৰ বড়ো সংগ্ৰাম পৰিহাৰ কৰি NDFBৰ 1615 জন সংগ্ৰামীয়ে বৃহৎ পৰিমাণৰ অস্ত্ৰ শস্ত্ৰৰ সৈতে আত্মসমৰ্পণ কৰিছিল। সেই সময়তে M বাথাই আন কেইবাজনৰ কেডাৰৰ সৈতে আত্মসমৰ্পণ কৰিছিল যদিও বড়ো পৰিষদৰ নিৰ্বাচনৰ পিছত পুনৰ NLFB গঠন কৰি সন্ত্ৰাসবাদৰ পথ বাছি লয় বাথাই। 1996 চনত বিদ্ৰোহী সংগঠন নেশ্যনেল ডেমক্ৰেটিক ফ্ৰণ্ট অফ বড়োলেণ্ডত যোগদান কৰাৰ পাছত ভূটানত প্ৰশিক্ষণ লৈছিল মষ্ট ৱান্টেড অপৰাধী বাথাই। তাৰ পিছৰ খবৰটি হৈছে বদৰুদ্দিন আজমল আৰু হিমন্ত বিশ্ব শৰ্মাৰ DNA একেই। বিজেপিক জয় কৰাৰ বাবে AIUDFে লগ দিছিল কংগ্ৰেছৰ। এই অভিযোগ নৱগঠিত আঞ্চলিক ৰাজনৈতিক দল ৰাইজৰ দলৰ। আজমল আৰু হিমন্ত বিশ্ব শৰ্মাৰ DNA একেই। বিজেপিক জয় কৰাৰ বাবে AIUDFে লগ দিছিল কংগ্ৰেছৰ। বিজেপিৰ প্ৰসংঘাত পঞ্চমুখ AIUDF। চিৰাজউদ্দিন আজমলৰ মতে বিজেপি সাম্প্ৰদায়িক নহয়, অমিত শ্বাহৰ এটা নিৰ্বাচনী জুমলাহে। এই মন্তব্য ৰাইজৰ দলৰ নেতা ৰাছেল হুছেইনৰ। লগতে কয় যে সাম্প্ৰদায়িক ৰাজনীতিৰে দুয়োটা দলে মিতিৰেলি কৰি নিৰ্বাচনত অৱতীৰ্ণ হৈছিল। বদৰুদ্দিন আজমলৰ ব্যৱসায় আগুৱাই নিবলৈও বাজেটত বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। আজমল ফাউণ্ডেশ্যনক সন্ত্ৰাসবাদী ধনৰ লগত লেনদেন থকা বুলি এটা সময়ত আৰক্ষীয়ে ৰেড মাৰিছিল।
কিন্তু সেই ফাউণ্ডেশ্যনৰ পৰা মুখ্যমন্ত্ৰী সাহায্য বুজি লৈ আহে লাখ লাখ টকা। ইয়াক লৈ মুখ্যমন্ত্ৰীক সমালোচনা কৰে ৰাইজৰ দলে। মুখ্যমন্ত্ৰীয়ে AIUDFক গালি পৰাটো এখন নাটক আছিল। এই নাটকে কংগ্ৰেছক ডুবালে। বিজেপি দলে বদৰুদ্দিন আজমলৰ ব্যৱসায়িক সাম্ৰাজ্য বৃদ্ধিৰ বাবে কাম কৰি আছে। আজমল পৰিয়ালৰ সম্পত্তি গঢ়ি তোলাটো বিজেপিৰ হাত থকা বুলি অভিযোগ কৰে ৰাইজৰ দলে। কমল মিডিয়াই কয় যে বদৰুদ্দিন আজমলৰ মতলব নিৰ্বাচনৰ সময়ত কংগ্ৰেছে বুজি নাপালে। আচলতে ৰাইজৰ দল নহয়, বিজেপিৰ বি টিম হৈ বদৰুদ্দিন আজমলে কাম কৰি আছে। কিন্তু নিৰ্বাচনৰ সময়ত মুছলমান বিৰোধী বুলি প্ৰচাৰ চলাইছিল কংগ্ৰেছে। সেই সময়তে দলটোৱে বুজি পোৱা নাছিল বদৰুদ্দিন আজমলৰ আচল স্বৰূপ। হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰ গঠন হোৱাৰ পিছত AIUDFৰ 2 বিধায়কৰ মন্তব্যৰ পৰা বুজা গৈছে যে 2016ৰ দৰে 21তো বদৰুদ্দিনৰ দলে বিজেপিক সহায় কৰিলে। বদৰুদ্দিন আজমল বিজেপিৰ ব্ৰেণ্ড এম্বেছাডৰ। নিজৰ ব্যৱসায়িক স্বাৰ্থৰ বাবে বদৰুদ্দিন আজমল নিজে ব্যৱহৃত হৈছে। সিৰাজউদ্দিন আজমলে হিমন্ত বিশ্ব শৰ্মাক দেশৰ শ্ৰেষ্ঠ মুখ্যমন্ত্ৰী বুলি কোৱাক লৈ সৰব হৈ পৰিছে ৰাইজৰ দল। নৰেন্দ্ৰ মোদী চৰকাৰেও আজমলৰ ব্যৱসায় বৃদ্ধিৰ বাবে সহায় কৰি আহিছে। হিমন্ত বিশ্ব শৰ্মাৰ বদৰুদ্দিন আজমলে ককাই ভাইৰ দৰে অসমত সাম্প্ৰদায়িক ৰাজনীতি মিলি দিছে। এই দুটা সাম্প্ৰদায়িক দলৰ প্ৰকৃত উদ্দেশ্য অসমৰ জনতাই সোনকালে বুজি উঠিব লাগিব। বিজেপিক জিকাবৰ বাবে AIUDF চামিল হৈছিল মহাজোঁটত। বদৰুদ্দিন আজমলৰ গোপন এজেণ্ডা আছিল হিমন্ত বিশ্ব শৰ্মাক মুখ্যমন্ত্ৰী বনোৱা। বদৰুদ্দিন আজমল আৰু হিমন্ত বিশ্ব শৰ্মাৰ DNA একেই। বদৰুদ্দিন আজমল আৰু হিমন্ত বিশ্ব শৰ্মা অসমৰ ৰাজনীতিৰ বাবে সমানেই বিষাক্ত। এই বিষাক্ত ৰাজনীতিৰ পৰা মুক্ত হৈ জনতাৰ ৰাজনীতিত অংশগ্ৰহণ কৰিবলৈ অসমৰ জনতাক আহ্বান জনায় ৰাইজৰ দলে। তাৰ পিছৰ খবৰটি হৈছে অসমত বৃদ্ধি পাই আছে কৰোনাত আক্ৰান্ত হোৱা আৰু মৃত্যু হোৱা লোকৰ সংখ্যা। অসমত বিগত 24 ঘণ্টাত নতুনকৈ পুনৰ 1797 গৰাকী লোক আক্ৰান্ত হৈছে মহামাৰী COVID-19ত। অসমত বিগত 24 ঘণ্টাত 1,52,771 গৰাকী লোকৰ কোভিড টেষ্ট সম্পন্ন কৰা হৈছিল আৰু ইয়াৰে ভিতৰত 1,797 গৰাকী লোকৰ দেহত COVID-19 পজিটিভ ধৰা পৰে। আৰু অসমত বিগত 24 ঘণ্টাত কৰোনাত আক্ৰান্ত হৈ 20 গৰাকী লোকৰ মৃত্যু হৈছে। তাৰ পিছৰ খবৰটি হৈছে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ কঠোৰ নিৰ্দেশ। চন্দ্ৰপুৰত স্থাপন কৰিব নোৱাৰিব ডাম্পিং গ্ৰাউণ্ড। 14 দিনৰ ভিতৰত আদালতক স্থিতি জনাব লাগিব চৰকাৰে। গুৱাহাটী মহানগৰীৰ উপকণ্ঠৰ চন্দ্ৰপুৰত চৰকাৰে স্থাপন কৰা ডাম্পিং গ্ৰাউণ্ডৰ বিৰুদ্ধে অঞ্চলটোৰ ৰাইজ সৰব হৈ থকাৰ সময়তে আজি গুৱাহাটী উচ্চ ন্যায়ালয়ে অহা 14 দিনলৈ চন্দ্ৰপুৰত জাবৰ নেপেলাবলৈ চৰকাৰক নিৰ্দেশ দিয়ে। ডাম্পিং গ্ৰাউণ্ডৰ সলনি তাত এটা জাবৰ নিষ্কাশন প্ৰকল্প কৰাৰো পোষকতা কৰা হৈছে। এই বিষয়ে চৰকাৰে 14 দিনৰ ভিতৰত আদালতক জনাব লাগিব। উল্লেখযোগ্য যে চন্দ্ৰপুৰ ডাম্পিং গ্ৰাউণ্ড স্থাপনৰ বিৰুদ্ধে প্ৰবল প্ৰতিবাদ হোৱাৰ সময়তে অধিবক্তা প্ৰদীপ বৰুৱাই এই সন্দৰ্ভত গুৱাহাটী উচ্চ ন্যায়ালয়ত এখন ৰাজহুৱা স্বাৰ্থজড়িত আবেদন কৰিছিল। উক্ত আবেদনৰ শুনানি গ্ৰহণ কৰিয়েই আদালতে আজি এই নিৰ্দেশ দিয়ে। উল্লেখযোগ্য যে ৰাষ্ট্ৰীয় সেউজ ন্যায়াধিকৰণে গুৱাহাটী পৌৰ নিগমক পেলনীয়া জাবৰ জোঁথৰৰ ডাম্পিং গ্ৰাউণ্ড স্থানান্তৰৰ নিৰ্দেশ দিছিল। পূৰ্বে ৰাষ্ট্ৰীয় সেউজ ন্যায়াধিকৰণে এই ডাম্পিং গ্ৰাউণ্ড চন্দ্ৰপুৰ অঞ্চললৈ স্থানান্তৰ কৰাৰ বাবে নিৰ্দেশ দিছিল। ডাম্পিং গ্ৰাউণ্ড দীপৰ বিলৰ সমীপৰ পশ্চিম বৰাগাঁৱত থকা স্থানৰ পৰা চন্দ্ৰপুৰৰ প্ৰস্তাৱিত স্থানলৈ নিয়াৰ বাবে পদক্ষেপ গ্ৰহণ কৰিবলৈ কোৱা হৈছিল। কেইবাগৰাকীও পৰিৱেশবিদ তথা সমাজকৰ্মীয়ে পশ্চিম বৰাগাঁৱত থকা ডাম্পিং গ্ৰাউণ্ডৰ পেলনীয়া জাবৰ জোঁথৰে প্ৰদূষণ সৃষ্টি কৰাৰ অভিযোগ তুলি দীপৰ বিলৰ পানী প্ৰদূষিত কৰাৰ লগতে জৈৱ বৈচিত্ৰ্যৰ প্ৰতি ভাবুকিৰ সৃষ্টি কৰাৰ বিষয়ে চৰকাৰক অৱগত কৰি আৰু ইয়াক উক্ত স্থানৰ পৰা স্থানান্তৰ কৰাৰ বাবে আহ্বান জনাই আহিছিল। আৰু ইয়াৰ পৰিপ্ৰেক্ষিততে ডাম্পিং গ্ৰাউণ্ড চন্দ্ৰপুৰলৈ স্থানান্তৰিত কৰাৰ সিদ্ধান্ত লোৱা হৈছিল। তাৰ পিছৰ খবৰটি হৈছে মূল্যবৃদ্ধিত জ্বলিছে ৰাজ্য। তাৰ মাজতে একাংশ মন্ত্ৰী বিধায়কৰ টুলুঙা মন্তব্য। এইবাৰ ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ মন্তব্য, চাহিদা বৃদ্ধিৰ বাবেই মূল্যবৃদ্ধি হৈছে। যোগানতকৈ যদি প্ৰয়োজন বেছি হয় তেতিয়া মূল্যবৃদ্ধি হয়। কোভিড সৃষ্ট পৰিৱেশৰ বাবে উৎপাদন কম হোৱাৰ লগতে বিভিন্ন সময়ত বনুৱাসকল আহিব নোৱাৰাৰ ফলত উৎপাদন হ্ৰাস হৈছে। এনে কাৰণতে সামগ্ৰীৰ মূল্যবৃদ্ধি হোৱা বুলি দেওবাৰে মন্তব্য আগবঢ়াই ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই। কমলপুৰ সমষ্টিৰ বাইহাটাত উত্তৰ কামৰূপ বিজেপিৰ কাৰ্যনিৰ্বাহক সভাত অংশ লৈ সভাপতি কলিতাই বিৰোধীক কটু সমালোচনাও কৰে। বিৰোধীৰ ভৰিৰ তলৰ মাটি নোহোৱা হৈছে বুলিও তেওঁ মত প্ৰকাশ কৰে। তাৰ পিছৰ খবৰটি হৈছে মূল্যবৃদ্ধিৰ বিৰুদ্ধে ৰাজ্যজুৰি চিটুৰ প্ৰতিবাদ। পেট্ৰল ডিজেলকে ধৰি অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধি ৰোধৰ দাবী। ৰাজ্যজুৰি নিত আৱশ্যকীয় সামগ্ৰী আকাশলংঘী মূল্যবৃদ্ধি হোৱাত সৰ্বসাধাৰণ জনতাৰ পানী থান নচৰা অৱস্থা হৈছে। পেট্ৰল ডিজেলকে আদি কৰি সকলো অত্যাৱশ্যকীয় সামগ্ৰী সৰাসৰি মূল্যবৃদ্ধিৰ বিৰুদ্ধে সোমবাৰে ৰাজ্যজুৰি প্ৰতিবাদ সাব্যস্ত কৰে চিটুৱে।
সজাইত মূল্যবৃদ্ধি ৰোধ কৰাৰ দাবীত সোমবাৰে বিয়লি সাব্যস্ত কৰা হয় প্ৰতিবাদ। চিটুৰ উদ্যোগত কেইবাটাও শ্ৰমিক সংগঠনে পুৰণি বজাৰ নেতাজী কৰ্ণাৰৰ সমীপত সাব্যস্ত কৰে প্ৰতিবাদ। মূল্যবৃদ্ধি ৰোধ কৰক, নহ'লে গাদী এৰক। এই শ্লোগানেৰে প্ৰতিবাদকাৰীসকলে উত্তাল কৰি তোলে প্ৰতিবাদস্থলী। কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰে মূল্যবৃদ্ধি ৰোধ নকৰিলে জংগী আন্দোলন গঢ়ি তোলাৰ হুংকাৰ দিয়ে প্ৰতিবাদকাৰীসকলে।